ৰিয়েকশ্যন বনাওঁ, ৰেপিড একশ্যন কোৰ্চ বনাওঁ, ৱাৰ ৰুম বনাওঁ, এইবিলাক লাভ নাই। এই শব্দবিলাক বহুত পুৰণা শব্দ। ৱাৰ ৰুম, ৰেপিড একশ্যন ফ'ৰ্চ, এইবিলাক বহুত পুৰণা শব্দ। আৰু যুদ্ধ কৰিবলৈ মই কেইদিনমানৰ আগত কৈছোঁ, ঢাল নাই, তৰোৱাল নাই, ৱাৰ ৰুম বনাই কিবা লাভ আছে নেকি? মানুহেই নাই, লিডাৰেই নাই, এনেকুৱা এটা পৰিৱেশলৈকে কংগ্ৰেছ গৈ আছে আৰু ৱাৰ ৰুম এটা বনাই দিছে। এতিয়া কি ৱাৰ ৰুম? তাৰ পৰা মানে যুদ্ধ হ'ব নেকি? অসমত কিবা যুদ্ধ লাগিছে নেকি? এতিয়া অসমত কিবা যুদ্ধ হৈছে নেকি? ৰেপিড একশ্যন ফ'ৰ্চ আমি পুলিচত দেখা পাওঁ, আৰ্মিত দেখা পাওঁ, এইবাৰ তেওঁলোকে এনেকুৱা এটা বনাই পেলালে। মই ভাবিছোঁ যে ক'ৰবাত এখন যুদ্ধ হৈছে নেকি, এনেকুৱা পৰিৱেশ এটা হৈছে নেকি, যুদ্ধ হৈছে নেকি অসমত? ক'ৰবাত যুদ্ধ হোৱা নাই, ইলেকশ্যন আহিছে, ইলেকশ্যনত আমি জিকিম। তেওঁলোকে যুদ্ধ কৰিব, আমি ইলেকশ্যন খেলিম। তেওঁলোকে ৱাৰ ৰুম বনাইছে, ৰেপিড একশ্যন ফ'ৰ্চ বনাইছে, মানে তেওঁলোকে যুদ্ধ কৰিব। মানুহকতো মাৰি পিটি ভোট দিব নোৱাৰি, আমি হাতযোৰ কৰিম, আমি কাম কৰিম, মানুহৰ ভোট ল'ম আৰু আমি লোকসভাত আকৌ জিকিম, বিধানসভাত আকৌ জিকিম। হ'ব, দেখা যাব, সময়ত দেখা যাব। মোৰ হাতত এই মুহূৰ্তত খবৰ নাই, আপোনালোকৰ হাতত বেছি খবৰ থাকে, মোৰ হাতত খবৰ ইমান নাই, গতিকে সময়ত দেখা যাব। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াও এতিয়া মানে বিজেপিলৈ অহাৰ মন মাকে কোৱা কাম নাই বুলি ৰখিছে। মোৰ আইডিয়া ইমান নাই, কিন্তু মই এটা কথাই কৈছোঁ, এনেকৈ কংগ্ৰেছ দলটোৰ কিবা প্ৰাসংগিকতা আছে নেকি এই মুহূৰ্তত অলপ চিন্তনীয় বিষয়। মুঠৰ ওপৰত যদি ক'ব খোজোঁ, লাহে লাহে কংগ্ৰেছ দলৰ প্ৰাসংগিকতা অসমৰ ৰাজনীতিত, ভাৰতবৰ্ষৰ ৰাজনীতিত কমি গৈছে। মোৰ আইডিয়া নাই বুলি কৈছোঁ, মই আইডিয়া নাই। আপুনি যদি যিহেতু কৈছে, আপুনি অলপ কংগ্ৰেছৰ খবৰ বেছিকৈ জানে, ময়ো খবৰ ল'বলৈকে চেষ্টা কৰোঁ। কিন্তু আপুনিও যিহেতু কংগ্ৰেছত আছিলে, গতিকে কংগ্ৰেছ দলটো শেষ হৈ যোৱা, আমি থকা দিনৰ কংগ্ৰেছ এতিয়া নাই আৰু। আমি থকা দিনৰ কংগ্ৰেছ আছে নেকি? প্ৰত্যেক দিনা এটা এটা মানুহ বিজেপিলৈকে আহি থাকে, লিডাৰ আহে, আহিবলৈ বিচাৰি থাকে। আমি থকা পৰিৱেশটো সেইটো নাছিলে। আমি থকা দিনৰ কংগ্ৰেছ বহুত ষ্ট্ৰং কংগ্ৰেছ আছিলে। এতিয়া কংগ্ৰেছ এটা নিশকতীয়া কংগ্ৰেছ, নিশকতীয়া দল। ভূপেন বৰা ডাঙৰে প্ৰত্যেকটো ইলেকশ্যনত হাৰে, আৰে ইলেকশ্যনত হাৰ মানি যায় কিয়? আমাৰ লগত কথা কটা কৰি তেওঁতো বহুত ওপৰত, তেওঁ তাত হাৰ নামানে, ইলেকশ্যনত হাৰ কিয় মানে? ইলেকশ্যনততো হাৰ মানি আছে, প্ৰত্যেকটো ইলেকশ্যনত হাৰি আছে, নিজেও প্ৰত্যেকটো ইলেকশ্যনত হাৰি আছে। গতিকে কথাত যি মানুহে হাৰ নামানে, সি কামত নাই, একচুৱেলি কামত নাই। কথা আৰু কামৰ তেওঁলোকৰ ভীষণ তাৰতম্য। যোনে কাম কৰে তেওঁলোকে কথা কম কয়, আৰু যোনে কথা বেছি কয় তেওঁলোকে কাম কৰে, কাম কম কৰে, ৰিজাল্ট দিব নোৱাৰে।